Hello friends, Umatara's kitchen loi mai hokoluke swagatam janaisu. Aji mai apanakar karone loi aisu kothalor guti chips. Ei chips kini mai kene koi banaisu janibor karone sampurno video tu mor saok. Chips banabor karone prothomote lagibo amak kothalor guti. Eya saok mai kothalor guti besi loa nai olop he loisu. এতিয়া কঠালৰ গুটিৰ বাকলি বিলাক মই এনেদৰে চাকুৰে উলিয়াই লম কঠালৰ গুটি দুটা বাকলি থাকে আমি প্ৰথমটো উলিয়াই লৈছো এয়া চা এটো দ্বিতীয় বাকলি কঠালৰ ইয়াতে মই গৰম পানী লৈছো আৰু কঠালৰ গুটি বিলাক এনেদৰে মই কটেই থৈ দিম এটা এটা কৈ আৰু এনেদৰে মই গটেই বাকলিখিনি কঠালৰ উলিয়াই যাম এয়াছক প্রথম বাকলি উলিওয়া আমার হই গল পিছত মই কঠালৰ গুটিখিনি এনেদৰে ভালকৈ ধুই লৈছো আকো মই কঠালৰ গুটিখিনিত গৰম পানী দিছো গৰম পানী দি পেলাই মই গটেই ৰাতিটোৰ কাৰণে থৈ দিম আৰু কঠালৰ গুটি পিলা যাতে পানীৰ তলত থাকে হিকানে পানী অলপ বেছিকৈ দিব এয়া চাক গোটেই ৰাতিটো পানীত থকাৰ পিছত কঠালৰ গুটিখিনি ঠিক এনেদৰে হৈ যাব পিছদিনাখন এটা বাটিত মই পানী লৈছোঁ কঠালৰ গুটিবিলাক বাকলি গুচাই থবৰ কাৰণে এতিয়া কঠালৰ দ্বিতীয়টো বাকলি মই এনেদৰে চাকুৰে উলিয়াই আছোঁ কিমান ধুনীয়াকৈ ওলাই আহি আছে বাকলিবিলাক এয়া চাক মোৰ বাকলি গুছো এটাৰ হৈ গ'ল আৰু মই এনেদৰে পানীতে থৈ দিম হোৱাৰ পিছত এতিয়া মই আকৌ বাকলি গুচাই যাম কঠালৰ গুটিবিলাকৰ এনেদৰে ঠিক হৈ গ'ল মোৰ তৃতীয়টো বাকলি গুচোৱা এতিয়া মই এইখিনি ভালদৰে ধুই ল'ম এয়া চাক মোৰ কঠালৰ গুটিখিনি ধুই লোৱা হৈ গ'ল কঠালৰ গুটিখিনি কাটিবলৈ মই এখন কটাৰী লৈছোঁ বৰ টান সেইকাৰণে কটাৰীখনকে লৈছোঁ আৰু এনেদৰে পাতলকৈ কাটি ল'ব বেছি পাতলো নহয় বেছি পাতল কৰিব নোৱাৰি ভাঙি যায় ঠিক এনেদৰে এয়া চাওক মোৰ গুটিবিলাক কাটি লোৱা হৈ গ'ল ঠিক এনেদৰে কাটি লৈছোঁ মই এইখিনি এতিয়া মই আকৌ ভালদৰে ধুই ল'ম এয়া চাওক মোৰ ধুই লোৱা হৈ গ'ল এতিয়া মই কেৰাহী এটাত পানী গৰম হ'বলৈ দিছোঁ অলপমান মই ফিটকিৰি লৈছোঁ এনেদৰে যেতিয়া পানীখিনি বক বককৈ উতলিব তেতিয়া সোৱাদ অনুসৰি নিমখ আৰু ফিটকিৰিখিনি দি ল'ব এতিয়া মই ইয়াতে দিছোঁ কঠালৰ গুটিখিনি অলপ অলপকৈ দিছোঁ এয়া চাওক মই দি আছোঁ গুটিখিনি দিয়া হৈ গ'ল এনেদৰে অলপ এতিয়া লাৰি দিব কঠালৰ গুটি নুমাবলৈ আমি এনেদৰে এখন চালনী লৈছোঁ আৰু কঠালৰ গুটিখিনি এনেদৰে একেবাৰে ঢালি দিছোঁ কঠালৰ গুটিখিনি বেছি সিজাই ল'ব নালাগে অলপহে সিজাই ল'ব লাগে 80% সিজাই ল'ব লাগে কাটি লোৱা কঠালৰ গুটিখিনি মই এনেদৰে ঠাণ্ডা হ'ব দিছোঁ আৰু ঠাণ্ডা হোৱাৰ পিছত মই ৰ'দত শুকাবলৈ দি ল'ম আৰু ঠাণ্ডা হৈ গ'ল এতিয়া মই এনেদৰে ডাঙৰ চালনী এখনত এনেদৰে অলপমান গেপ ৰাখি গুটিবিলাক ভালদৰে মেলি দি আছোঁ এয়া চাওক গুটিবিলাক আমাৰ মেলি দিয়া হৈ গ'ল এতিয়া ৰ'দত দিবৰ কাৰণে ৰেডি এতিয়া মই এনেকৈ ৰ'দত ভালদৰে গোটেই দিনটোৰ কাৰণে শুকাই ল'ম
এয়া চাওক মোৰ শুকাই লোৱা হৈ গ'ল কঁঠালৰ গুটিখিনি, আৰু শুকোৱাৰ পিছত এনেদৰে হ'ব। এতিয়া মই কেৰাহী এটা লৈছোঁ আৰু কেৰাহীত এনেকৈ তেল দিছোঁ। তেলখিনি গৰম হৈ গ'ল। এতিয়া কাটি থোৱা কঁঠালৰ গুটিবিলাক মই এনেদৰে দি লৈ আছোঁ তেলত, আৰু এনেদৰে মই হেতাৰে লাৰি আছোঁ। এয়া চাওক কঁঠালৰ গুটিৰ চিপ্ছ আমাৰ হৈ গ'ল। ভাজি লোৱাৰ পিছত এনেদৰে হৈ যাব। যিহেতু কঁঠালৰ গুটিবিলাক সৰু সৰু, সেইকাৰণে কঁঠালৰ চিপ্ছবিলাক এনেকুৱা সৰু সৰু হৈছে। এই ভিডিঅ'টি মোৰ যদি ভাল লাগিছে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, আৰু মোৰ আহিবলগীয়া ভিডিঅ'সমূহৰ ন'টিফিকেশ্যন পাবলৈ বেল আইকনটো প্ৰেছ কৰি দিব। শেষলৈকে ভিডিঅ'টো চোৱাৰ কাৰণে ধন্যবাদ।